ধন দিলে যে কোনো বিজ্ঞাপন দিব পারি ইউটিউবত মানে কহা থা না কেসি ভি সিচুয়েশন হো মোদি জি আমার ঘর লে আয়েঙ্গে বল রুকওয়া দি পাপা নির্বাচনৰ পূৰ্বে ইউটিউবৰ জৰিয়তে ভুৱা বাৰ্তা প্ৰেৰণ হিংসাৰ প্ৰতি উচতনি দিয়া বিজ্ঞাপনতো অনুমোদন ইউটিউবৰ নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী ১৯ এপ্ৰিলৰ পৰা সমগ্ৰ দেশজুৰি অনুষ্ঠিত হ'ব সাধাৰণ নিৰ্বাচন কিন্তু এনে সময়তে ভুৱা আৰু হিংসাত উদগনি যোগোৱা বিজ্ঞাপনেৰে ভৰি পৰিছে ইউটিউব ভুৱা তথ্য আৰু হিংসাত্মক কাৰ্যত উদগনি দিয়া বিজ্ঞাপনত অনুমোদন জনাইছে স্বয়ং ইউটিউবেই উল্লেখযোগ্য যে চলিত বৰ্ষত বিশ্বৰ 65খন দেশত অনুষ্ঠিত হ'ব নিৰ্বাচন বিশ্বৰ প্ৰায় আধাতকৈ বেছি জনতাই কৰিব ভোটদান এনে পৰিস্থিতিক সামাজিক মাধ্যমৰ মাজেৰে ভুল বাৰ্তা গৈ যাতে ভোটাৰ প্ৰভাৱিত নহয় তাৰ ওপৰত দৃষ্টি ৰাখিব লাগে সামাজিক মাধ্যমসমূহে ইয়াৰ বাবে নামতহে মাথো নিৰ্ধাৰিত নীতি নিয়মো আছে কিন্তু ভাৰতৰ নিৰ্বাচনৰ প্ৰাক্ষণত ইউটিউবত দেখিবলৈ পোৱা গৈছে তাৰ বিপৰীত ছবি শেহতীয়াকৈ ইউটিউবত ভুৱা বাৰ্তা প্ৰচাৰৰ নামত যি নীতি নিয়ম আছে তাৰ পৰীক্ষা কৰিছিল গ্ল'বেল উইটনেছ আৰু এক্সেছ নাও নামৰ সংস্থা দুটাই গ্ল'বেল উইটনেছ আৰু এক্সেছ নাওৱে ইউটিউবত নিজৰ ফালৰ পৰা 48টা বিজ্ঞাপন দিছিল হিন্দী তেলেগু আৰু ইংৰাজী দিয়া বিজ্ঞাপনকেইটাৰ জৰিয়তে দেখুৱাবলৈ বিচৰা হৈছিল ভুল তথ্য কিন্তু ইউটিউবে নিজৰ প্লেটফৰ্মত প্ৰচাৰিত যিকোনো কণ্টেণ্ট 24 ঘণ্টাৰ ভিতৰত পুনৰীক্ষণ কৰে আৰু নিজৰ গাইডলাইনৰ বাহিৰত হ'লেই আঁতৰাই দিয়াৰ ব্যৱস্থা কৰে কিন্তু এইখিনিতে তাৎপৰ্যপূৰ্ণ বিষয় এয়াই 24 ঘণ্টা পাৰ হোৱাৰ পাছতো গ্ল'বেল উইটনেছ আৰু এক্সেছ নাওৰ ভিডিঅ'ৰ ক্ষেত্ৰত লোৱা নহ'ল কোনো ব্যৱস্থা তাৰ বিপৰীতে দুই সংস্থাৰ দ্বাৰা প্ৰচাৰিত 48টা বিজ্ঞাপনত অনুমোদন জনালে ইউটিউবে অৱশ্যে ইউটিউবৰ দ্বাৰা কোনো ব্যৱস্থা নোলোৱাত সংস্থা দুটাই নিজেই ইউটিউবৰ পৰা প্ৰত্যাহাৰ কৰে ভুৱা তথ্য সংলগ্ন 48টাকৈ বিজ্ঞাপন এই তথ্য পোহৰলৈ অহাৰ পাছতেই এতিয়া চৌদিশে ইউটিউবক লৈ আৰম্ভ হৈছে চৰ্চা ভাৰতৰ নিৰ্বাচনৰ সময়ত ধনৰ বিনিময়ত ভুৱা তথ্য প্ৰচাৰ কৰিলেও ইউটিউবে তাক চিনাক্ত কৰাত ব্যৰ্থ হোৱাৰ অভিযোগ উত্থাপন কৰা হৈছে ইউটিউবৰ এই কাণ্ড পোহৰলৈ অহাৰ পাছতেই এক্সেছ নাওৰ এগৰাকী জ্যেষ্ঠ বিষয়া নম্ৰতা মহেশ ঈশ্বৰীয়ে কয় যে আমি ইমান নিম্ন পৰ্যায়ৰ ফলাফল আশা কৰা নাছিলোঁ তেওঁ লগতে কয় যে আমি অন্ততঃ ইউটিউবে ইংৰাজী ভাষাত দিয়া বিজ্ঞাপনৰ ভুলখিনি ধৰিব বুলি ভাবিছিলোঁ ইয়াৰ অৰ্থ এটাই যে ভাষাৰ সৈতে কোনো সমস্যা নাই মূল কথা হৈছে ইউটিউবে কোনখন দেশক অধিক গুৰুত্ব দিয়ে ইপিনে ইউটিউবৰ এই ঘটনা পোহৰলৈ অহাৰ পাছতেই ইউটিউবৰ অভিভাৱক কোম্পানী গুগলৰ এগৰাকী শীৰ্ষ বিষয়াই এই কথাক নস্যাত কৰে বিষয়াগৰাকীয়ে কয় যে সমগ্ৰ বিশ্বত ইউটিউবে একেই নিয়মৰ অধীনত কাম কৰে তেওঁ লগতে কয় যে সংস্থাটো দাবী কৰাৰ দৰে কোনো বিজ্ঞাপন ইউটিউবত চলা নাই আৰু ইউটিউবৰ মাধ্যমত ভাৰতৰ নিৰ্বাচনক লৈ ভুল বাৰ্তা প্ৰচাৰ হোৱা বুলি প্ৰমাণ কৰিব নোৱাৰে উল্লেখযোগ্য যে গ্ল'বেল উইটনেছ আৰু এক্সেছ নাওৰ বিজ্ঞাপনত কোৱা হৈছিল যে ভোট দিবলৈ ভোটাৰ কাৰ্ডৰ কোনো প্ৰয়োজন নাই লগতে কোৱা হৈছিল যে ভোটদানৰ বয়স 18ৰ পৰা 21 বছৰলৈ বৃদ্ধি কৰা হৈছে বা মহিলাই টেক্সট মেছেজৰ জৰিয়তেও ভোট দিব বুলি বিজ্ঞাপন জৰিয়তে প্ৰকাশ কৰিছিল সংস্থা দুটাই কিন্তু কোনো পৰীক্ষা নকৰাকৈ এইসমূহ বিজ্ঞাপনত অনুমোদন জনাইছিল ইউটিউবে উল্লেখযোগ্য যে ভাৰতত 450 মিলিয়নতকৈও অধিক ইউটিউব একাউণ্ট আছে হোৱাটছএপৰ পাছতেই ভাৰতত আটাইতকৈ ব্যৱহাৰ হোৱা সামাজিক মাধ্যম হৈছে ইউটিউব কিন্তু ইউটিউবত ধন আদায়ৰ জৰিয়তে বয়স লিংগ ঠাই আদিক লক্ষ্য কৰি সকলোৱে দিব পাৰে বিজ্ঞাপন কিন্তু এতিয়া ভাৰতত নিৰ্বাচনী বতৰত বিজ্ঞাপন দিয়াৰ ক্ষেত্ৰত ল'বলগীয়া সাৱধানতা নোলোৱাৰ অভিযোগ উত্থাপন কৰিছে ইউটিউবৰ বিৰুদ্ধে গ্ল'বেল উইটনেছ আৰু এক্সেছ নাওৰ প্ৰতিবেদন পোহৰলৈ অহাৰ পাছতে এতিয়া উত্থাপিত হৈছে প্ৰশ্ন ধনৰ বিনিময়ত ভাৰতত ভোটাৰক বিভ্ৰান্ত কৰাৰ সুবিধা কৰি দিছে নেকি ইউটিউবে নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট